নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আছামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত লৈ আহিছোঁ বাক্সা ডিষ্ট্ৰিক্টৰ হৈ যোৱা ক্লাছ টেনৰ হাফ ইয়াৰলি এক্সামিনেশ্যন 2024ৰ আছামিজ MIL-ৰ কুৱেশ্যন পেপাৰখন। তো চাই যোৱা আছামিজৰ কুৱেশ্যন পেপাৰখন, আৰু যিসকলৰ পৰীক্ষা হৈ যোৱা নাই সেইসকলেই আছামিজ কুৱেশ্যন পেপাৰখন এখন মডেল কুৱেশ্যন পেপাৰ হিচাপে ঘৰতে প্ৰেক্টিছ কৰিব পাৰা। ধন্যবাদ।